পাঁচ বছৰ হ'ল তুমি আজিয়ে জি এম চিত লৈ যোৱা, নহলে আকৌ যদি ছয় বছৰ হয় আৰু ঠিক নহ'ব। চাচা এতিয়া তোমাক মই লিখি দিছো, আজিয়ে গৈ পেলাই তেতিয়া জি এম চিত এটা মেডিচিন লগাই মেচিন লগাই দিব, সি কথা পতাও হ'ব, শুনাও হ'ব, কিন্তু আজিয়ে লৈ যাব, নহয় কথাও পাতিব পৰা হ'ব। কিন্তু যিমানে ল'ৰা ছোৱালী ডিফেন নাম আমি যিটো মুকবধিৰ বেমাৰ বুলি কওঁ, যদি দুই তিনি বছৰৰ দেউতাক মাকে এই কথাটো বুজি পায় হস্পিটেলত, বিশেষকৈ মেডিকেল কলেজত লৈ আহে, আমি ককলিয়াৰ ইমপ্লান্ট বা আন সুবিধা কৰিব পাৰোঁ। কিন্তু ছয় বছৰ পাৰ হৈ গ'লে এই সুবিধাটো আৰু নাপায়গৈ। সেইকাৰণে আমি বহুত সচেতনতা সৃষ্টিৰ কাৰণে চেষ্টা কৰি থাকোঁ। আজি এইমাত্ৰ মই লগ পালোঁ, পাঁচ বছৰ দুমাহ হৈছে। এবছৰ আগতে যদি লগ পালোঁহেঁতেন, ককলিয়াৰ লগালে ল'ৰা ছোৱালীয়ে কথা পাতিব পৰা হৈ যায়। গতিকে অলপ সচেতনতাও লাগে। আজিকালি চিকিৎসা বিজ্ঞানো বহুত আগবাঢ়িছে। মই ভাবোঁ যে লাহে লাহে সচেতনতা বৃদ্ধি হ'লে এনেকুৱা বেমাৰবিলাক আমি আঁতৰাব পাৰিম। আপোনাৰ ডিপাৰ্টমেণ্ট কি? পাঁচ বছৰ হ'ল তুমি আজিয়ে জি এম চিত লৈ যোৱা, নহলে আকৌ যদি ছয় বছৰ হয় আৰু ঠিক নহ'ব। চাচা এতিয়া তোমাক মই লিখি দিছো, আজিয়ে গৈ পেলাই তেতিয়া জি এম চিত এটা মেডিচিন লগাই মেচিন লগাই দিব, সি কথা পতাও হ'ব, শুনাও হ'ব, কিন্তু আজিয়ে লৈ যাব, নহয় কথাও পাতিব পৰা হ'ব। কিন্তু যিমানে আপুনি লৈ যাওক জি এম চিত, আৰু ছুপাৰিণ্টেণ্ডক মই আপোনালোকৰ কথা কৈ থৈ দিম, খা খৰচ পইচা পাতি ট্ৰিটমেণ্ট সব তেওঁ ধুনীয়াকৈ কৰি দিব, বুজিলে? ডক্টৰ অভিজিত শৰ্মা, হ'ব? তই এটা কাম কৰ, এই মই যোৱাৰ পিছত এছ পিক লগ কৰিব, এছ পিয়ে ফোন কৰি কানেক্টটো কৰে। বয়স কিমান? ছয় বছৰ হোৱাৰ আগতে নকৰিলে নহ'ব। নাম কি? পাঁচ বছৰ হ'ল তুমি আজিয়ে জি এম চিত লৈ যোৱা, নহলে আকৌ যদি ছয় বছৰ হয় আৰু ঠিক নহ'ব। চাচা এতিয়া তোমাক মই লিখি দিছো, আজিয়ে গৈ পেলাই তেতিয়া জি এম চিত এটা মেডিচিন লগাই মেচিন লগাই দিব, সি কথা পতাও হ'ব, শুনাও হ'ব, কিন্তু আজিয়ে লৈ যাব, নহয় কথাও পাতিব পৰা হ'ব। কিন্তু যিমানে ল'ৰা ছোৱালী ডিফেন নাম আমি যিটো মুকবধিৰ বেমাৰ বুলি কওঁ, যদি দুই তিনি বছৰৰ দেউতাক মাকে এই কথাটো বুজি পায় হস্পিটেলত, বিশেষকৈ মেডিকেল কলেজত লৈ আহে, আমি ককলিয়াৰ ইমপ্লান্ট বা আন সুবিধা কৰিব পাৰোঁ। কিন্তু ছয় বছৰ পাৰ হৈ গ'লে এই সুবিধাটো আৰু নাপায়গৈ। সেইকাৰণে আমি বহুত সচেতনতা সৃষ্টিৰ কাৰণে চেষ্টা কৰি থাকোঁ। আজি এইমাত্ৰ মই লগ পালোঁ, পাঁচ বছৰ দুমাহ হৈছে। এবছৰ আগতে যদি লগ পালোঁহেঁতেন, ককলিয়াৰ লগালে ল'ৰা ছোৱালীয়ে কথা পাতিব পৰা হৈ যায়। গতিকে অলপ সচেতনতাও লাগে। আজিকালি চিকিৎসা বিজ্ঞানো বহুত আগবাঢ়িছে। মই ভাবোঁ যে লাহে লাহে সচেতনতা বৃদ্ধি হ'লে এনেকুৱা বেমাৰবিলাক আমি আঁতৰাব পাৰিম। আপোনাৰ ডিপাৰ্টমেণ্ট কি? পাঁচ বছৰ হ'ল তুমি আজিয়ে জি এম চিত লৈ যোৱা, নহলে আকৌ যদি ছয় বছৰ হয় আৰু ঠিক নহ'ব। চাচা এতিয়া তোমাক মই লিখি দিছো, আজিয়ে গৈ পেলাই তেতিয়া জি এম চিত এটা মেডিচিন লগাই মেচিন লগাই দিব, সি কথা পতাও হ'ব, শুনাও হ'ব, কিন্তু আজিয়ে লৈ যাব, নহয় কথাও পাতিব পৰা হ'ব। কিন্তু যিমানে
আপুনি লৈ যাওক জি এম চিত আৰু ছুপাৰিণ্টেণ্ডক মই আপোনালোকৰ কথা কৈ থৈ দিম, খা খৰচ পইচা পাতি ট্ৰিটমেণ্ট সব তেওঁ ধুনীয়াকৈ কৰি দিব, বুজিলে? ডক্টৰ অভিজিৎ শৰ্মা হ'ব, তই এটা কাম কৰ, এই মই যোৱাৰ পিছত এছ পিক লগ কৰিব, এছ পিয়ে ফোন কৰি কানেক্টটো কৰাই দিম। বয়স কিমান? এক বয়স 6 বছৰ হোৱাৰ আগতে নকৰিলে নহ'ব। নাম কি? আগতলা